যমুনা মুখৰ কামৰূপ জামানৰ জৰিয়তে অসমত সন্ত্ৰাসবাদৰ বিষবাস পখিচিবলৈ চেষ্টা কৰিছিল হিজবুল মুজাহিদিন নামৰ ইছলামিক সন্ত্ৰাসবাদী সংগঠনটোৱে। কানপুৰত গণেশ চতুৰ্থীত গণেশ মন্দিৰত বোমা বিস্ফোৰণ কৰিবলৈ পৰিকল্পনা কৰা হিজবুল মুজাহিদিনৰ দুৰ্ধৰ্ষ সদস্য অসমৰ কামৰূপ জামান আৰক্ষীৰ জালত পৰাৰ পিছত এতিয়া ৰাজ্যৰ বিভিন্ন প্ৰান্তত হিজবুল মুজাহিদিনকে ধৰি অন্যান্য উগ্ৰপন্থী সংগঠনৰ বিৰুদ্ধে চলিছে আৰক্ষীৰ জোৰদাৰ অভিযান। অসমত লাহে লাহে শিপাইছিল হিজবুল মুজাহিদিনে। কামৰূপ জামান কানপুৰত গ্ৰেপ্তাৰ হোৱাৰ পিছত এই পৰ্যন্ত হিজবুল মুজাহিদিনৰ লগত যোগাযোগ থকাৰ অভিযোগত আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে 7 জনকৈ লোকক। শ্বাহ নৱাজ আলম, ছাইদুল আলম, উমৰ ফাৰুক আৰু কামৰূপ জামানৰ জ্যেষ্ঠ ভাতৃৰ পিছত এইবাৰ হুজাই আৰক্ষীৰ জালত হিজবুল মুজাহিদিনৰ আৰু 3 জন লিংকমেন। হুজাই আৰক্ষীৰ জালত পৰিছে নগাঁৱৰ কচুৱাৰ ৰিয়াজুদ্দিন, যমুনামুখৰ কপিলি গাঁৱৰ বাহাৰুদ্দিন আৰু জয়নালুদ্দিন নামৰ যুৱককেইজন। ৰিয়াজুদ্দিনক গ্ৰেপ্তাৰ কৰাৰ পিছত আৰক্ষীৰ হাতলৈ আহিছে আন এক চাঞ্চল্যকৰ তথ্য। আগষ্টত অসমলৈ অহা কামৰূপ জামানৰ লগত পাকিস্তানৰ পৰা হিজবুল মুজাহিদিনৰ আন এজন সদস্যও আহিছিল অসমলৈ। অৱশ্যে এই সন্দৰ্ভত আৰক্ষীয়ে আনুষ্ঠানিকভাৱে কোনো মন্তব্য কৰা নাই যদিও জানিব পৰা মতে পাকিস্তানৰ পৰা অহা হিজবুল মুজাহিদিনৰ দুৰ্ধৰ্ষ সদস্যজনৰ লগত হুজাই জিলাই নহয় উজনি অসমো ভ্ৰমণ কৰিছিল কামৰূপ জামানে। আনকি ডিমাপুৰৰ পৰা অস্ত্ৰ শস্ত্ৰ ক্ৰয় কৰাৰো পৰিকল্পনা ৰচিছিল কামৰূপে আৰু অস্ত্ৰ ক্ৰয় কৰাৰ দায়িত্ব দিছিল কামপুৰৰ কচুৱাৰ পৰা আজি আৰক্ষীয়ে আটক কৰা ৰিয়াজুদ্দিনক। অসমত হিজবুল মুজাহিদিনৰ নেটৱৰ্ক অধিক সক্ৰিয় কৰাৰ দায়িত্ব অৰ্পণ কৰা হৈছিল ৰিয়াজুদ্দিনক। কামৰূপ জামান তথা হিজবুল মুজাহিদিনৰে সম্পৰ্ক থকাৰ অভিযোগত আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে এই 3 যুৱকক। তাৰপিছত ৰাতিপুৱা ফোন আহিলে এনেকৈ এনেকৈ কথা ৰিয়াজুদ্দিন বৰীয়াক ধৰিলে। কোনে ধৰিলে? পুলিচে। কিয় কিয় এইটোতো ক'ব নোৱাৰোঁ। আহিলে আহি পেলাই ক'লে বোলে মানে এই ল'ৰাকেইটাক ক'লে আৰু দৰ্জা খোলা। ল'ৰা দৰ্জা খুলিলে, খোলাৰ পিছত বিৰূপ ভিতৰত সোমালে, সোমাই পেলাই মোবাইলটো পালে, ফটকৈ মোবাইলটো লৈ ল'লোঁ পুলিচে। মোবাইলটো লোৱাৰ পিছত কৈছে তুমি ওলাই আহা। তাৰপিছত তাৰপিছত আইডেণ্টি, তাৰ এই বুঢ়া আইডেণ্টি আৰু হেৰি কি কয় আইডি কাৰ্ড এইবিলাক আৰু কিবা কাগজ পাতি ল'লে লৈ পেলাই তেওঁক ওলাই। ইতিমধ্যে আৰক্ষীৰ জিম্মাত থকা উমৰ ফাৰুক আৰু শ্বাহনৱাজ আলমে আৰক্ষীৰ জেৰাত স্বীকাৰ কৰিছিল যে যোৱা আগষ্ট মাহত কানপুৰৰ পৰা অসমলৈ আহিছিল কামৰূপ জামান। গুৱাহাটীৰ পৰা হিজবুল মুজাহিদিনৰ নেটৱৰ্ক গঢ়িবলৈ 4-5 দিন অসমতে আছিল কামৰূপ আৰু তেতিয়াই উমৰ ফাৰুক আৰু ৰিয়াজুদ্দিনৰ ঘৰত আত্মগোপন কৰিছিল কামৰূপে। আনকি ৰিয়াজুদ্দিনৰ বাইক লৈ অহা যোৱাও কৰিছিল হিজবুল মুজাহিদিনৰ সক্ৰিয় সদস্য কামৰূপ জামানে। আৰক্ষীৰ জালত ইজনৰ পিছত সিজন লিংকমেন গ্ৰেপ্তাৰ হোৱাৰ পিছত অসম আৰক্ষীৰ স্পষ্ট কথা, হিজবুল মুজাহিদিনৰ দৰে কোনো সন্ত্ৰাসবাদী সংগঠনক অসমত দলৈকে শিপাবলৈ দিয়া নহ'ব। যিকোনো সংগঠনৰে এনেধৰণৰ সাংগঠনিক কাম কাজ প্ৰতিহত কৰিবলৈ দৃঢ় সংকল্পবদ্ধ অসম আৰক্ষী। এই মন্তব্য অসম আৰক্ষীৰ বিশেষ শাখাৰ জ্যেষ্ঠ আৰক্ষী বিষয়া পল্লৱ ভট্টাচাৰ্যৰ কৰিছিলে। ইয়াত আপোনালোকে এটা বস্তু চাব যে এনেকুৱা ধৰণৰ কথাবিলাক হঠাৎ হয়, অৰ্থাৎ তেওঁলোকে খুব সন্তৰ্পণে যিটো ক্লেণ্ডেষ্টাইন বুলি কয় মনে মনে কামবিলাক কৰে যাতে কাৰো নটিচত নাহে। গতিকে সেইকাৰণে তেনেকুৱা এটা পদ্ধতিও আমি ল'ব লাগিব। আচলতে আমিও খুব মনে মনে এনেকুৱা ধৰণৰ কামবিলাক পৰ্যবেক্ষণ কৰি বিহিত ব্যৱস্থা ল'ব লাগিব। শীঘ্ৰে কামৰূপক অনা হ'ব অসমলৈ। কানপুৰ আৰক্ষীৰ পৰা কামৰূপৰ জিম্মা বিচাৰিছে অসম আৰক্ষীয়ে, কাৰণ কামৰূপ অসম আৰক্ষীৰ জিম্মালৈ অহাৰ পিছত অসমত হিজবুল মুজাহিদিনে কিমান দলৈকে শিপাইছে এই সন্দৰ্ভত আৰু অধিক তথ্য পোহৰলৈ অহাৰ পূৰ্ণ সম্ভাৱনা আছে।
ইনভেষ্টিগেশ্যন কৰাৰ পিছতহে আমি আচলতে ক'ব পাৰিম। তেওঁলোকৰ ইণ্টাৰগ্ৰেশ্যন প্ৰপাৰ হ'ব লাগিব। কামৰূপ জামানো এতিয়া ইউপিত আছে, তেওঁকো ইয়ালৈ নিৰ্দিষ্ট সময়ত অনা হ'ব। অনা হোৱাৰ পিছত তেওঁক ভালধৰণে এক্সামিন কৰাৰ পিছত এই কথাবিলাক ওলাব। তাৰমানে ভোজাৰ পৰা লিটুমণি নাথ, কচুৱাৰ পৰা ৰাজু শইকীয়া আৰু গুৱাহাটীৰ পৰা কেমেৰা পাৰ্চন কমল ৰয়ৰ সৈতে সুনীল বৰা, নিউজ লাইভ।